নমস্কাৰ প্ৰিয় শ্ৰোতাবন্ধুসকল আমি আজি আলোচনা কৰিবলৈ লৈছোঁ আধুনিক কথা সাহিত্যৰ দুটা বিশ্ব সমাদৃত শাখা চুটি গল্প আৰু উপন্যাসৰ বিষয়ে যদিও আংগিকৰ দিশৰ পৰা শ্বৰ্ট ষ্টৰী অৰ্থাৎ চুটি গল্প আৰু নভেল অৰ্থাৎ উপন্যাস কথা শিল্প হিচাপে তুলনামূলকভাৱে নতুন ইহঁতৰ বীজ কিন্তু হাজাৰ হাজাৰ বছৰ পুৰণি আমাৰ আজিৰ আলোচনাৰ কেন্দ্ৰীয় বিষয় তিনিটা হ'ল এক চুটি গল্প আৰু উপন্যাসৰ প্ৰকৃতি দুই চুটি গল্প আৰু উপন্যাসৰ সাদৃশ্য তিনি চুটিগল্প আৰু উপন্যাসৰ বৈসাদৃশ্য আহক প্ৰথমে আমি চাওঁ চুটিগল্প আৰু উপন্যাসৰ প্ৰকৃতিনো কেনেকুৱা অৰ্থাৎ সংজ্ঞা কি ইয়াৰ পঠন অভিজ্ঞতা কেনেকুৱা ইয়াত কোনবোৰ বিষয়ে ঠাই পাব পাৰে আদি মহাকবি গেটেই এষাৰ লাখটকীয়া কথা কৈছিল ফক টেইল ইজ দ্য ফাডাৰ অফ অল ফিক্য়ন এণ্ড ফক চং ইজ দ্য মাদাৰ অফ অল পয়েট্ৰি অৰ্থাৎ সাধুকথাবোৰেই হ'ল সকলোবোৰ কাহিনী কলাৰ পিতৃ আৰু লোকগীতবোৰেই হ'ল সকলোবোৰ কবিতাৰ মাতৃ পাঠৰ আৰম্ভণিতেই যে কৈছিলোঁ চুটিগল্প উপন্যাসৰ বীজ হাজাৰ হাজাৰ বছৰ পুৰণি বুলি ইয়াৰ কাৰণ হ'ল কাহিনীকথনৰ এক দীৰ্ঘ সময়ৰ পৰম্পৰা আমি কেণ্টাবৰী টেলছ হিতুপদেশ পঞ্চতন্ত্ৰৰ সাধু বেতাল পঞ্চবিংশতি আদিৰ যোগেদি দেখি আহিছোঁ তেতিয়াৰ কাহিনী আৰু এতিয়াৰ গল্প উপন্যাসৰ ঘটনা বা কাহিনীৰ মাজৰ মূল পাৰ্থক্যটো এয়ে যে ফকটেল ফিভল বা সাধুকথা লোক আখ্যান পোৰা কথা আদিবোৰত অবাস্তৱ অতি লৌকিক অতি কাল্পনিক গছ বন নদ নদী জীৱ জন্তু আদিয়ে কথা কোৱা ইচ্ছানুসৰি ৰূপ সলোৱা আদি বিষয়বোৰেও ঠাই পাইছিল আনহাতে চুটিগল্প উপন্যাসৰ বিষয়বস্তু বাস্তৱ ঘটনা আধাৰিত বাস্তৱ ঘটনা আৰু কাহিনীৰ আধাৰত কল্পনাৰ বোলানি কথাৰ ভাষাত চুটিগল্প আৰু উপন্যাস ৰচনা কৰা হয় অৱশ্যে দুয়োবিধেই গদ্য ৰচনা হ'লেও বিষয়বস্তু ৰচনা পদ্ধতি আৰু আবেদন এই তিনিও দিশতে দুয়োবিধ কলা ছমহিমাৰে প্ৰজ্বল চুটিগল্পলেখাৰ পৰিসৰৰ সংক্ৰান্তত গল্পকাৰ সমালোচক এডগাৰ এলেনপুৱে কৈছিল এই শ্বৰ্ট ষ্ট'ৰী ইজ এ প্ৰ'জ নেৰেটিভছ ৰিকুৱাৰিং ফ্ৰম হাফ এন আৱাৰ টু ওৱান অৰ টু আৱাৰচ ইন ইটছ পেৰুজেল অৰ্থাৎ চুটি গল্প হ'ল আধা ঘণ্টাৰ পৰা এক দুই ঘণ্টাৰ ভিতৰত বহি শেষ কৰিব পৰা গদ্যশিল্প ছমাৰচেটমে সময় নিৰ্ধাৰণ কৰি নিদিলেও একেটা বৈঠকতে পঢ়ি শেষ কৰিব পৰা গল্পই চুটিগল্প বুলি কৈ ই যে মৃতভাষী কলা তাৰে ইংগিত দিছে আনহাতে মেৰিঅন ক্ৰয়ৰ্ডে কৈছিল উপন্যাস হ'ল চোলা জেপৰ নাটঘৰ পকেট থিয়েটৰ অৰ্থাৎ এই উক্তিত উপন্যাসৰ কাহিনীত যে জীৱন নাটৰ ঘটনাবহুলতাৰ কথা আছে তাৰ ইংগিত আছে বেৰিপেইনে চুটিগল্প আৰু উপন্যাস এই দুয়োবিধ কলাৰে আবেদন সংক্ৰান্তত বৰ গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে তেওঁ কৈছে উপন্যাস এটা তৃপ্তি আৰু চুটিগল্প এটা প্ৰেৰণা উপন্যাস বিস্তৃত চুটিগল্প সংহত উপন্যাস পৰিতৃপ্তি চুটি গল্প ব্যঞ্জনাৰ অতৃপ্তি উপন্যাসে পাঠকক সকলো বুজাই দিয়ে চুটিগল্পই তাক বুজিবলৈ অৱকাশ দিয়ে এই কথাখিনিৰ পৰা আমাৰ নিশ্চয় এটা ধাৰণা স্পষ্ট হৈছে যে দুয়োবিধ সাহিত্যৰ মাজত কিছুমান সাদৃশ্যও আছে বৈসাদৃশ্যও আছে এতিয়া আমি প্ৰথমে চাওঁচোন দুয়োবিধৰ মাজত সাদৃশ্যবোৰ কি কি এক চুটিগল্প আৰু উপন্যাস দুয়োবিধ শিল্পকৰ্মই বাস্তৱ ঘটনা আৰু কাহিনীৰ আধাৰত ৰচিত হয় দুই দুয়োবিধ শিল্পকৰ্মতে লেখকৰ সৃষ্টিশীলতা প্ৰকাশ পায় তিনি চুটি গল্প আৰু উপন্যাস কথাৰ ভাষাত অৰ্থাৎ গধ্য ভাষাত সৃষ্টি হয় চাৰি দুয়োবিধতে পৰিৱেশ বৰ্ণন আৰু চৰিত্ৰ থাকে পাঁচ দুয়োবিধতে লেখকৰ জীৱন দৰ্শন লেখাৰ মাজেৰে প্ৰকাশ পায় এইখিনিতে ই এম ফৰ্ষ্টাৰৰ এটি মন্তব্য গুৰুত্বপূৰ্ণ তেওঁক কৈছিল কথা বা গল্পই উপন্যাসৰ মেৰুদণ্ড হোৱা উচিত দ্য বেকবন অৱ নভেল হেজ টু বি এ ষ্টৰি তাৰ পাছত কি হ'ল অৰ্থাৎ কথাৰ আঁৰৰ কথাৰ যি সাৰ্বজনীন কৌতুহল তাৰ প্ৰশমন উপন্যাসে ঘটায় এতিয়া আমি চাওঁ বৈশা দৃশ্যবোৰ এক চুটিগল্পত এটা মাত্ৰ ঘটনা থাকে আৰু ই আতিল বিন্যস্ত আনহাতে উপন্যাসত এটা কাহিনীৰ আলমত বহু কাহিনী থাকে এটা মূল কাহিনীয়ে বাকীবোৰ উপকাহিনীক মেৰিয়াই ৰাখে দুই চুটিগল্পত এটাই মাত্ৰ কেন্দ্ৰস্থ ভাৱ থাকে গল্পৰ পূৰ্ণ ৰসাসনৰ বাবে পাঠকে ঘটনাৰ কেন্দ্ৰত প্ৰৱেশ কৰা দৰকাৰ আনহাতে উপন্যাসত উপকাহিনীৰো সুকীয়া সুকীয়াকৈ ৰসা স্বাদনৰ থল থাকে সমালোচক মহেন্দ্ৰ বৰাদেৱে সাহিত্য উপক্ৰমণিকা নামৰ গ্ৰন্থখনক বৰ সুন্দৰভাৱে কৈছে যে চুটিগল্প এটা আপেলৰ দৰে আৰু উপন্যাস এটা কমলাৰ দৰে কিয় কৈছে চুটি গল্পৰ আমি ৰস আচ্ছাদন কৰিবৰ কাৰণে বিষয়ৰ কেন্দ্ৰত প্ৰৱেশ কৰিব লাগে যিদৰে আমি আপেলৰ গুটিটো পাবৰ কাৰণে আপেলৰ সম্পূৰ্ণ মাছ অংশত প্ৰৱেশ কৰিব লাগে আপেলটোক আমি টুকুৰা টুকুৰাকৈ ভগাই চাব নোৱাৰোঁ বা বাকলি এৰুৱাই পেলাই খাব নোৱাৰোঁ তাৰ বিপৰীতে কমলাটো বাকলিটোৱে কমলাটোৰ কেইবাটাও ফুটাক মেৰিয়াই ৰাখে যিদৰে উপন্যাসত বহুবোৰ উপকাহিনী থাকে কমলাৰ প্ৰতিটো ফুটা লগত গুটি থাকে প্ৰতিটো ফুটা আমি ৰসা স্বাদন কৰিব পাৰোঁ অকলে অকলে ঠিক একেদৰে উপন্যাসৰ বহুবোৰ উপকাহিনীৰো অকলে অকলে ৰসা সদন কৰাৰ অৱকাশ থাকে তিনি নম্বৰ আৰম্ভণিৰ আকস্মিকতা প্ৰতিটি বা ভাৱৰ একময়তা আৰু সামৰণিৰ নাটকীয়তা ভাল চুটিগল্পৰ বাবে অতি গুৰুত্বপূৰ্ণ দিশ কিন্তু উপন্যাস নিৰ্মাণত সকলো সময়তে এইকেইটা দিশৰ প্ৰতি ইমান সচেতনতা দেখা নাযায় চাৰি নম্বৰ চুটিগল্পৰ ৰসা স্বাদনৰ বাবে একেটা বৈঠকতে পঢ়ি শেষ কৰিব পৰা ধৰণৰ হ'ব লাগে যদিও উপন্যাস একেটা বৈঠকতে পঢ়ি শেষ নকৰাকৈও পাঠৰ আনন্দ পাব পাৰি চুটিগল্প ৰচনাৰ সংযমতা আৰু আবেদন সংক্ৰান্তত এক ফটফটীয়া ধাৰণা আমি লাভ কৰিব পাৰোঁ কবিগুৰু ৰবীন্দ্ৰনাথৰ এই ফাঁকি কবিতাৰ মাজেৰে নাহি বৰ্ণনাৰ ছটা ঘটনাৰ ঘনঘটা নাহি তত্ত্ব নাহি উপদেশ অন্তৰে অতৃপ্তিৰ বাবে শ্ৰাংগ কৰি মনে হবে শেষ হৈও হৈ লো না শেষ অৰ্থাৎ বৰ্ণনা বাহুল্য নাই ঘটনাৰ ভিৰ নাই পোনপটীয়া তত্ত্ব উপদেশ নাই গল্পটো শেষ হোৱাৰ পাছত এনে লাগিব যেন শেষ হৈও শেষ নহ'ল কিবা যেন জানিবলৈ থাকি গ'ল পাঁচ নম্বৰ স্থান কাল ঘটনাৰ ঐক্য চুটিগল্পত অতি জৰুৰী উপন্যাসত কাহিনীৰ সামগ্ৰিক ঐক্য জৰুৰী যদিও বিক্ষিপ্ত চিন্তা আৰু আৱেগে ভুমুকি মাৰে ছয় নম্বৰ গল্প পথনে ক্ষয়নিকৰ আনন্দ দিয়ে উপন্যাস পঠনে দীৰ্ঘ সময়ৰ আনন্দ দিয়ে সাত নম্বৰ চুটিগল্পৰ প্ৰকাশ সুসংগঠিত মিতব্যয়ী ইয়াত অপ্ৰাসংগিক বৰ্ণনাৰ স্থান নাই বিন্দুৰ বুকুত সিন্ধুৰ আভাস দিয়াতেই চুটিগল্পৰ সাৰ্থকতা আনহাতে উপন্যাসৰ পৰিসৰ বিশাল বৰ্ণনা বহল হোৱাৰ অৱকাশ থাকে আঠ নম্বৰ চুটিগল্পৰ ঘটনা ক্ষিপ্ৰ গতিৰে আগবাঢ়ে উপন্যাসৰ কাহিনী মন্থৰ গতিৰে আগবাঢ়ে এইখিনিতে সাহিত্য উপক্ৰমণিকা শীৰ্ষক গ্ৰন্থখনত সমালোচক ডক্টৰ মহেন্দ্ৰ বৰাদেৱে উপমাৰ ভাষাৰে কৰা এটি মন্তব্যই আমাৰ মন স্পৰ্শ কৰে তেওঁ কৈছে চুটি গল্প যেন এটি পাখিলা সি পখিলা নাচি নাচি উৰি আহে এক লহমাৰ বাবে এটি ফুলৰ পাহিত বহি মৌ চোহে তাৰ পিছত উৰি গৈ কোনোবাখন পাইগৈ আমাৰ চকুৱে ধৰি ৰাখে মাথো তাৰ এক লহমাৰ আকণ্ঠ মধুপান ঠিক একেদৰে উপন্যাসৰ কাৰণে কৈছিল উপন্যাস যেন এটি অতিকাই অজগৰ ধীৰ মন্থৰ তাৰ গতি বিচিত্ৰতাৰ দেহৰ শোভা বিচৰণৰ ক্ষেত্ৰত আৰু বিশাল অৰণ্য ভিন ভিন সমালোচকে চুটি গল্প আৰু উপন্যাস সংক্ৰান্তত উপমাৰ ভাষাৰে দিয়া আন কেইটামান আকৰ্ষণীয় আৰু অৰ্থপূৰ্ণ মন্তব্যলৈ মন কৰচোন উপন্যাস যদি ঘোঁৰাত উঠি কৰা চফৰ তেন্তে চুটিগল্প ঘোঁৰাদৌৰ প্ৰতিযোগিতা উপন্যাস পূৰ্ণ গতিত খেলা এখন ফুটবল খেল চুটিগল্প হ'ল ফুটবল খেলখনৰ ট্ৰাই ব্ৰেকাৰ উপন্যাসত চিত্ৰিত হয় গোটেইটো জীৱন চুটি গল্পত প্ৰতিফলিত হয় এ চকল জীৱন এ শ্লাইচ অফ লাইফ আশা কৰোঁ আমাৰ এই চুটি আলোচনাটিৰ পৰা আপোনালোকে এটা থুল মূল ধাৰণা লাভ কৰিছে যিসকলে নতুনকৈ চাই আছা ছাবস্ক্ৰাইব কৰিবা যাতে মই তোমালোকক নতুন পাঠ আগবঢ়াওঁতে সকলোতকৈ আগত পাঠটো লাভ কৰিব পাৰা পাঠটো আজিলৈ ইমানতে সামৰিছোঁ নতুন কথাৰে নতুন সোৱাদেৰে নতুন কৃতিপেৰে সৈতে পুনৰ এটা নতুন পাঠত লগ পাম চিৰ চেনেহী মোৰ ভাষা জননী ধন্যবাদ